গুৱাহাটীৰ পানীখাইটিত ব্ৰহ্মপুত্ৰত অঘটন ব্ৰহ্মপুত্ৰত গা ধুবলৈ আহি দুই যুৱক নিখোজ হোৱাৰ সন্দেহ নিখোজ যুৱক দুজনৰ মোবাইল ফোন দুটা ব্ৰহ্মপুত্ৰ নৈৰ পাৰত উদ্ধাৰ কৰা হৈছে নিখোজ যুৱক দুজন নাৰেঙ্গী ফৰেষ্ট গেটৰ চিন্ময় পাঠক আৰু অৰ্জুন নাথ নাৰেঙ্গী ফৰেষ্ট গেট অঞ্চলৰ পৰা নজনীয়া যুৱকৰ দল এটাই ফুৰিবলৈ আহিছিল পানীখাইটিলৈ পানীখাইটিৰ তামোলবাৰীৰ ব্ৰহ্মপুত্ৰৰ পাৰত যুৱককেইজনে ব্ৰহ্মপুত্ৰ নৈত গা ধুবলৈ নামিছিল তেনে সময়তে ব্ৰহ্মপুত্ৰত নিখোজ হয় দুই যুৱক ইতিমধ্যে ঘটনাস্থলীত পানীখাইটি আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ যুৱক দুজনৰ সন্ধানত আজি অভিযান আৰম্ভ কৰে কিন্তু নিশা হোৱাৰ বাবে অভিযান সামৰি নিমাৰে কাইলৈ পুনৰ পুৱাৰ ভাগৰ পৰা অভিযান চলিব আছিল সিহঁতে সাঁতুৰিব মই নাজানে আমি কৈছোঁ তই নাজামি পাৰত আমি জাষ্ট পাৰত যাই কিনে মুখ ধুইছিলোঁ মাথা ধুইছিলোঁ বাকী গোটেইকেইজন ল'ৰা আছে দুজন ল'ৰা মানে এতিয়া পানীৰ মাজতে গুচি গ'ল নে দোকান গ'ল আমিও ধৰিব পৰা নাই মানে আমি মুখ চুখ ধুইছিলোঁ কিবা কৰিছিলোঁ সিহঁতক আমি নাচালোঁ কোন দুজন নাই এতিয়া দুজন মানে চিন্ময় আৰু অৰ্জুন কেৱল গগৈয়ে ৰক্ষা কৰিব নোৱাৰে আঞ্চলিক ৰাজনীতি দুই গগৈ একলগ হ'ব বুলি অখিল গগৈয়ে ঘোষণা কৰাৰ পাছদিনাই বিপৰীত মন্তব্য লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ লগ লগাৰ কথা অস্বীকাৰ কৰিলে লুৰিণে দুয়োটা দল একলগ হোৱাটো এদিনীয়া কথা নহয় বুলি স্পষ্ট কৰিলে লুৰিণজ্যোতি গগৈয়ে বৰং এক সুনিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেৰে চামিলকৰণ সম্ভৱ হ'ব বুলি মত দিলে লুৰিণজ্যোতি গগৈয়ে কাৰ্যতঃ লুৰিণজ্যোতি গগৈয়ে বিপৰীত মেৰুত অৱস্থান কৰিলে অখিল গগৈৰ প্ৰতিটো দলৰ নীতি আদৰ্শ বুজি লোৱাৰ পাছতহে একত্ৰীকৰণ সম্ভৱ বুলি দোহাৰিলে লুৰিণজ্যোতি গগৈয়ে লুৰিণ এবাৰ ডিব্ৰুগড়ত জিকিব আপোনালোকক মই ভাল খবৰটো দি দিছোঁ লুৰিণ এবাৰ জিকিব আৰু লুৰিণ জিকাৰ পাছতে অতি সোনকালে আমি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একলগ হ'বলৈ চেষ্টা কৰিম জাতীয়তাবাদ মানেতো অকল গগৈৰ ওপৰত নিৰ্ভৰ কৰি জাতীয়তাবাদ নহয় সকলো জাতি জনগোষ্ঠী ভাষা ভাষী সকলো পৰ্যায়ৰ পাহাৰ ভৈয়াম সকলোকে লৈ আমি জাতীয়তাবাদৰ ভেটি তৈয়াৰ কৰিব লাগিব গতিকে সেই কথাটো বতৰাবোৰ আমি চাব লাগিব কোনটো বেছি গণতান্ত্ৰিক কোনটো বেছি বিজ্ঞানসন্মত সেইটোৰ ওপৰত ভিত্তি কৰি সিদ্ধান্ত হ'ব দুটা দলৰ দল কেন্দ্ৰিক গোটেই কথাটো নহয় আমি সকলো অসমৰ সমগ্ৰ অসমৰ পাহাৰ ভৈয়াম উজনি নামনি সকলো খিলঞ্জীয়া জাতি জনগোষ্ঠীক এক কৰি কেনেকৈ জাতীয়তাবাদৰ মঞ্চলৈ আনিব পাৰোঁ এইটো হৈ গ'ল সময়ৰ আহ্বান এইটো হৈ গ'ল মূল বিষয় তাৰ কাৰণে যদি সম্ভৱ মঞ্চৰ যোগেদি একেখন মঞ্চত থিয় হ'ব লাগিব বিভিন্ন নিজৰ নিজৰ আদৰ্শ একে ৰাখি নিজৰ নিজৰ চিনাকি একে ৰাখি গতিকে এই কথা বতৰাবোৰ আমি পাতিব লাগিব অখিল গগৈৰ এতিয়া একমাত্ৰ ভৰসা কংগ্ৰেছ 2026 নিৰ্বাচনত কংগ্ৰেছৰ বিনে নাই গতি বিধায়ক অখিল গগৈৰ এই অংক কৰি ভূপেন বৰাৰ কঠোৰ পত্ৰৰ পিছতো নৰম হৈ আছে অখিল গগৈ নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে সকলো কামেই কৰিব পাৰে এইজন নেতাই এনেদৰে অখিল গগৈক তীব্ৰ কটাক্ষ কৰিলে বিজেপি বিধায়ক সুশান্ত বৰগোহাঁয়ে কংগ্ৰেছেই আশা কংগ্ৰেছেই ভৰসা কংগ্ৰেছ বিনে নাই গতি নিজৰ যেতিয়া স্বাৰ্থলৈ আহে তেতিয়া সেই গুজৰণিবিলাক কমি যায় আৰু যেতিয়া নিজৰ স্বাৰ্থ নাথাকে লোকক অসুবিধাত পেলাব পৰা বা লোকক সমালোচনা কৰাৰ ক্ষেত্ৰত থাকিব তেতিয়া মানুহে গুজৰি গুমৰি থাকিব হয় অখিল গগৈৰ কথাই ক'ব খুজিছোঁ দুদিন পূৰ্বে কংগ্ৰেছৰ কাম কাজক লৈ গুজৰি গুমৰি থকা ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ হঠাৎ নিমাত নিস্তব্ধ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কঠোৰ অভিযোগ পত্ৰৰ পিছতো তিল মানুহ খুব নাই অখিল গগৈৰ অভিযোগ পত্ৰক লৈ ক'ব লগা একো নাই বিপৰীতে দুই দলৰ সভাপতিৰ মাজৰ এনে অভিযোগ পত্ৰ ভুল বুজাবুজি বুলিহে ক'লে অখিল গগৈয়ে আমি কাজিয়া নলাগো যি ক'লো ক'লো আমি দুইটাই খোলা মোলা হয় হয় ভূপেন বৰাও খোলা মানুহ ময়ো খোলা মানুহ যি ক'লো ক'লো খেলা কটাও আমাৰ ভিতৰত কথা বাৰ্তা হৈ গ'ল কংগ্ৰেছৰ বিৰুদ্ধে হঠাৎ অখিল গগৈৰ এনে নৰম স্থিতিক লৈ প্ৰতিক্ৰিয়া থাউৰাৰ বিধায়ক সুশান্ত বৰগোহাঁইৰ 26ত শিৱসাগৰত অখিলক সহায় লাগিব কংগ্ৰেছৰ কংগ্ৰেছৰ সহায় অবিহনে নীতিকে অখিলৰ ৰাজনীতি যাৰ বাবে কংগ্ৰেছৰ ওচৰত শীৰ্ণত কৰিছে অখিল গগৈয়ে 26ৰ বিধানসভা নিৰ্বাচন 26ৰ বিধানসভা নিৰ্বাচন নথকাহেঁতেন হয়তো থকা সৰকা কৰি দিলেহেঁতেন কিন্তু আজি যিহেতু 26ৰ নিৰ্বাচন আছে তাত কংগ্ৰেছ দলে সহায় নকৰিলে অখিল গগৈয়ে নিৰ্বাচনত টিকি থাকিবলৈ কিছু হয়তো অসুবিধা হ'ব শিৱসাগৰত সেইকাৰণেহে কংগ্ৰেছ দলে কোৱা প্ৰত্যেকটো কথা এতিয়া সৈমান হোৱা দেখা পোৱা গৈছে ইমানেই নহয় অখিল গগৈ স্বাৰ্থপৰ নেতা সমূহীয়া স্বাৰ্থৰ বিপৰীতে অখিল গগৈয়ে নিজৰ স্বাৰ্থৰ বাবে কাম কৰে বুলিও কটাক্ষ কৰিলে বিধায়ক সুশান্ত বৰগোহাঁয়ে অখিলৰ প্ৰথম আৰু শেষ লক্ষ্য ব্যক্তিগত স্বাৰ্থ সেয়ে এতিয়া 26ৰ অংকৰে ভূপেন বৰাৰ ওচৰত শীৰ্ণত কৰিছে অখিল গগৈয়ে যাৰ বাবে ভূপেন বৰাৰ আক্ৰমণাত্মক অভিযোগ পত্ৰৰ পিছতো নৰম অখিল গগৈ অখিল গগৈ ডাঙৰীয়া গোটেই সিদ্ধান্তবিলাক হয় ব্যক্তিগত তেওঁ উত্থান আৰু ব্যক্তিগত
ভাবে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত অখিল গগৈ ডাঙৰীয়া কোন সময়ত কাক কেতিয়া কেনেধৰণে কথা কয় তাৰো কোনো মানে মানে সিদ্ধান্ত কেতিয়াও ল'ব নোৱাৰে। মই এটা কথা দেখিছোঁ, কেতিয়াবা ভূপেন বৰ পক্ষত কথা কয়, কেতিয়াবা দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে কথা কয়। বিধায়ক সুশান্ত বৰগোহাঁই কোৱাৰ দৰে সঁচাকৈয়ে ছাব্বিছৰ নিৰ্বাচনী অংকত আপোচ কৰিছে নেকি এসময়ৰ প্ৰতিবাদী নেতা অখিল গগৈয়ে? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীয়ে এইবাৰ তিনিটা লোকসভা সমষ্টিত তীব্ৰ প্ৰত্যাহ্বান আনিছে। ধুবুৰীত কংগ্ৰেছে শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছে। 2026লৈ শাসকীয় মিত্ৰজোঁটে সতৰ্কতাৰে আগবাঢ়িব নোৱাৰিলে বিৰোধী ঐক্যৰ সন্মুখত সমস্যাত পৰিব বুলি কয় অগপৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। ক্ৰমাৎ শক্তিশালী হৈছে বিৰোধী ঐক্য মঞ্চ। কেইবাটাও সমষ্টিত বিৰোধীৰ শক্তিশালী স্থিতি। এই ভাষ্য কোনো বিৰোধী পক্ষৰ নেতাৰ নহয়, বৰং এগৰাকী শাসকীয় পক্ষৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। শাসকীয় পক্ষই হজম কৰিব নোৱাৰা বহু কথা ক'লে পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। ক'ৰবাত যে প্ৰত্যাহ্বান আনিছে তেনে নহয়, কিন্তু দুই তিনিটা সমষ্টিত অলপ প্ৰত্যাহ্বান হৈছে। আমাৰ নগাঁও, কৰিগঞ্জ আৰু ধুবুৰীতো আমাৰ কংগ্ৰেছৰ লগতে এটা প্ৰত্যাহ্বান আহিব। এইকেইটা সমষ্টিত মই ভাবোঁ যে এটা আমাৰ ডাঙৰ প্ৰত্যাহ্বান এই তিনিটা সমষ্টিত হ'ব। ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মতে তিনিটা লোকসভা সমষ্টিত শাসকীয় পক্ষক তীব্ৰ প্ৰত্যাহ্বান জনাইছে বিৰোধী ঐক্য মঞ্চই। 2026ত চৰকাৰ গঠন কৰিবলৈ হলে বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰে বহু কাম কৰিব লাগিব বুলি অকপট স্বীকাৰোক্তি ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। চৰকাৰৰ ৰিপৰ্ট কাৰ্ড দি ৰাইজৰ প্ৰয়োজন হোৱা আঁচনি মুকলি কৰাৰ আহ্বান অগপ বিধায়কৰ। 2026 চনলৈকে আমাৰ আৰু কিছু কাম কৰিবলগীয়া আছে, আৰু সেইখিনি কাম যদি কৰা যায় বা মানুহৰ অন্তৰস্পৰ্শ কিছুমান যদি আঁচনি আমি গ্ৰহণ কৰিব পাৰোঁ, তেতিয়াহ'লে 2026টো আমাৰ যে এটা প্ৰত্যাহ্বান মই নাভাবোঁ। সিমানতে ক্ষান্ত নাথাকি গুৱাহাটীবাসীয়ে সন্মুখীন হোৱা কেইবাটাও জ্বলন্ত সমস্যা আঙুলিয়াই দিলে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। বিশুদ্ধ খোৱা পানী যোগান, কৃত্ৰিম বানপানীৰ সমস্যাৰ প্ৰতিৰোধ, পাহাৰত বাস কৰা লোকক ভূমিপত্তা প্ৰদান কৰিব নোৱাৰিলে 2026ত শাসকীয় পক্ষ বিপদত পৰাৰ আশংকা অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। যদি আমি এই সমস্যাখিনি যদি সমাধান কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় আমাৰ কোনো পৰ্যায়ে আমাৰ কংগ্ৰেছ বা বিৰোধী যিখিনি দল ঐক্যবদ্ধ হ'ব বুলি কৈছে সেইখিনি আমাৰ এটা যে প্ৰত্যাহ্বান হ'ব মই নাভাবোঁ। দেওবাৰে দিশপুৰ বিধানসভা সমষ্টিৰ অগপ পৰ্যালোচনা বৈঠকৰ পাছতেই নিউজ 18ক এই ভাষ্য আগবঢ়ালে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। অতুলানন্দ বৰ্মনৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ লগতে উপস্থিত আছিল অসম গণ পৰিষদৰ আন কেইবাগৰাকীও নেতা। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মাজুলীৰ নামনি জকাইপুৱাত ভূমিকেন্দ্ৰিক সংঘাত, দুয়োপক্ষৰ মাজত উত্তপ্ত পৰিস্থিতি। অভিযোগ অনুসৰি আজাৰগুৰি গাঁৱৰ কেইবাটাও পৰিয়ালে নিজৰ নামত থকা ম্যাদী মাটি নামনি জকাইপুৱাৰ মংগল নৰহৰ নামত থকা বুলি দাবী কৰে। নৰহ পৰিয়ালৰ এটা দলে মিলি পৰিয়ালৰ ধান খেতিত ট্ৰেক্টৰেৰে হাল বাই খেতি নষ্ট কৰাত দুয়োটা পক্ষৰ মাজত হতাহতি হয়। ঘটনাত উভয় পক্ষৰ কেইবাগৰাকী মহিলা গুৰুতৰভাৱে আহত হয়। পিছত মাজুলীৰ কৰ্মৰ আৰক্ষীৰ উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। মই একেতৰ মাটি বা একেতৰ মাটি বুলিও মই নাজানো, কিন্তু বৰ্তমান যেতিয়া নেকি এই মাটিৰ যিটো প্ৰমাণ পত্ৰ ম্যাদী কাগজকেইটা, ইহঁতে কৈছে ইহঁতৰ মাটি বোলে, ইহঁত পাৰ্টি কৈছে আকৌ ইহঁতে দখল কৰি আছে, ঠিক আছে। তেতিয়াহ'লে মণ্ডলক মাতি পিনি মণ্ডলে গৈ এখন ছাৰ্ভে কৰিলে। হোৱাৰ লগে লগে ইমাতো ইয়ে দিছিলে, যাৰ কাৰণে ইহঁতেও খুটি মাৰি তেনেকৈ কৰিলে। কাক দিছিলে মাটিটো? হা, কাক দিলে? মণ্ডলে কাক দিছিলে মাটিটো? কাক দিয়া নাই, ইহঁতে বস্তু ইমা এটা নিৰ্ধাৰণ কৰিছিলে। কৰাৰ পিছত তেতিয়াহ'লে ট্ৰেক্টৰটো ইহঁতে হাল বাইছিলেগৈ এদিন, তেতিয়া আকৌ উলস্থৰে পৰিৱেশ হৈ গ'ল। জকাইবৰ মানুহে পাইছিলে? অঁ, জকাইবৰ, নামনি জকাইবৰ। তাৰপিছত আকৌ গৈ এইটো আকৌ উলস্থৰ পৰিৱেশ মণ্ডলো আহিছিলে এদিনাই, তেতিয়া উৎপাদে হৈ গ'ল। তাৰপৰা এইটো মীমাত কৰি পিনি আকৌ তাৰ কেইদিনৰ পিছত আকৌ আহি পিনি লোকেশ্যনটো আকৌ চালেগৈ, আকৌ ইফালো চালোঁ ইফালো চালোঁ। তাৰপিছত একেটো বন্ধ কৰি পিনি আকৌ চাৰি
মণ্ডল চাবি ক'লে নটিছটো আপোনাক দি দিবগৈ বা এখেতৰ লগত নিজেই বোলে আকৌ মোক কবৰটো দিলে তো এনেকৈ ক'ব যিটো আগত যেনেকৈ খাই আছিলে মাটিকেইটা এই মানুহকেইটাকে খাবলৈ দি দিয়ক তাৰপিছত এই মানুহকেইটাক যাতে যেনেকৈ আগত আছিলে তেনেকৈ থাকিবলৈ দিয়ক যেতিয়া গুৱাহাটী টীমটো আহিব তেতিয়া নতুন ৰি চাৰ্ভে হ'ব তেতিয়া মাটিটো সম্পূৰ্ণভাৱে দেখুৱাই দিব লাগিব নিউজ এইটিনৰ মৰাণৰ সাংবাদিক ঋষেশ্বৰ বৰুৱালৈ ৰবীন শইকীয়া সোণোৱাল সোঁৱৰণী যুৱ সাংবাদিকতা বঁটা আগবঢ়োৱা হৈছে সোণোৱাল কছাৰী জনগোষ্ঠীৰ আপোচবিহীন সংগ্ৰামী নেতা বিশিষ্ট সাংবাদিক সচেতন লেখক সদ্যপ্ৰয়াত ৰবীন শইকীয়াৰ সোঁৱৰণত চলিত বৰ্ষৰ পৰা প্ৰৱৰ্তন কৰা যুৱ সাংবাদিকতা বঁটা লাভ কৰিলে ঋষেশ্বৰ বৰুৱাই নিজৰ বলিষ্ঠ সাংবাদিকতাৰে সমাজ উত্তৰণৰ দিশত বিশেষভাৱে অৰিহণা যোগাই অহা ঋষেশ্বৰ বৰুৱাই দেশৰ সংবাদ গোষ্ঠীসমূহৰ অন্যতম নিউজ এইটিন নেটৱৰ্কৰ লগত জড়িত হৈ সেৱা আগবঢ়াই আহিছে আনহাতে এই সভাতেই 2024 বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মেট্ৰিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ শতাধিক শিক্ষাৰ্থীকো সম্বৰ্ধনা জনোৱা হয় মোৰ কাৰণে আজি এক উল্লেখনীয় দিন মোৰ বাবে আজি এক গুৰুত্বপূৰ্ণ দিন যিহেতু প্ৰয়াত ৰবীন শইকীয়া সোণোৱালদেৱৰ সোঁৱৰণত মোক এটি বঁটা প্ৰদান কৰা হৈছে মই ভাবোঁ আজিৰ পৰাই মোৰ আৰু দায়িত্ব বাঢ়িছে নিজৰ জাতিটোৰ নিজৰ জনগণৰ কাৰণে অথবা মোৰ সতীৰ্থসকলৰ বাবে অথবা সকলোৰে বাবে মোৰ অলপ দায়িত্ব বাঢ়িছে বুলি মই ভাবোঁ আৰু এই বঁটাটোৱে মোক প্ৰেৰণা দিছে ভৱিষ্যতলৈ আৰু এনেধৰণে কাম কৰি যাবলৈ মই প্ৰেৰণা পাইছোঁ এই এই আজি এই ক্ষণ এই মুহূৰ্তটোৰ পৰাই মই ভাবোঁ যে সাংবাদিকৰ জীৱন বহুত কঠিন আৰু বহুত কঠিনৰ মাজতেই সাংবাদিকসকল কাম কৰিবলগীয়া হয় ময়ো তাৰ ব্যতিক্ৰম নহয় কিন্তু এনেধৰণৰ অনুষ্ঠানবোৰে আমাক প্ৰেৰণা দিয়ে মই এচেগতে সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাক মই ধন্যবাদ জ্ঞাপন কৰিম যিহেতু এই বঁটাটোৱে কেৱল মোকেই প্ৰেৰণা দিয়া নাই সমগ্ৰ সাংবাদিকসকলকে এক প্ৰেৰণা যোগাইছে বুলি মই ভাবিম আৰু দ্বিতীয়তে ৰবীন শইকীয়া সোণোৱাল দেৱৰ প্ৰয়াত ব্যক্তিগৰাকীৰ সহযোগী আজি উপস্থিত আছে তেখেতৰ যি আমাক তেখেতৰ স্বামীৰ সোঁৱৰণত যি মোক বঁটাটো প্ৰদান কৰিছে মই আচলতে তেখেতৰ পৰিয়ালবৰ্গলৈ মই ধন্যবাদ জ্ঞাপন কৰিম আৰু মোৰ সমূহ সতীৰ্থ সাংবাদিক সতীৰ্থ সহকৰ্মীসকলক মই ধন্যবাদ জ্ঞাপন কৰিম তেখেতসকলৰ সহযোগ অবিহনে মোৰ এই জীৱন যাত্ৰা আজি এই খোজটো চাগে মই উপনীত নহ'লোহেঁতেন এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল Correct. কম জনাইছো আমাৰ ডিজিটেল লাইভলৈ মই গীতাশ্ৰী আৰু কিছু মঙ্গল গ্ৰহ আৰু মঙ্গল গ্ৰহক লৈ ইছৰোৰ কিছু অভিলাষী পৰিকল্পনা কিছু প্ৰকল্প আৰু প্লেনিঙৰ কথা আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু প্ৰথমে ক'ম যে এই গোটেইখিনি আচলতে সবিস্তাৰে ইছৰোৱে জনাইছে শেহতীয়াকৈ নেশ্যনেল টেকনলজি ডেৰ দিনা তেওঁলোকে জনালে যে এইবাৰ যি মঙ্গলযান দ্বিতীয়ক লৈ ইছৰোৰ বা ভাৰতৰ যি পৰিকল্পনা সেয়া কিমান ডাঙৰ এইবাৰ যি পৰিকল্পনা সেয়া এই ধৰণৰ হ'ব যে ৰোভাৰ থাকিব স্পেচ ক্ৰাফ্টখনত এটা ৰোভাৰ থাকিব যি ৰোভাৰ মঙ্গলৰ বুকুত অৱতৰণ কৰিব কিছু দূৰ হয়তো যাবগৈ লগতে থাকিব এখন বিশেষ ক্ৰেইন সেই ক্ৰেইনৰ জৰিয়তে এই ৰোভাৰটো অৱতৰণ কৰোৱা হ'ব বা মঙ্গলৰ বুকুত ৰোভাৰখন চলিব পৰাকৈ তেনেকৈ ব্যৱস্থা কৰি দিয়া হ'ব আৰু ইয়াৰ উপৰিও ইছৰোৱে এখন হেলিকপ্টাৰ সাজু কৰিছে এখন হেলিকপ্টাৰ যিয়ে মঙ্গল গ্ৰহৰ গোটেই বায়ুমণ্ডলত কি কি আছে বায়ুমণ্ডল কেনেকুৱা খুব থিন এটমছফিয়াৰ খুব পাতল তৰপ বুলি কোৱা হয় মঙ্গলৰ সেই এটমছফিয়াৰটো কেনেকুৱা বায়ুমণ্ডল কেনেকুৱা সেইখিনি জানিব বুজিবলৈ চেষ্টা কৰিব সেই হেলিকপ্টাৰখনে আৰু গোটেইখিনি পৰিকল্পনা আৰম্ভ হৈ গৈছে পৰিকল্পনা চলি আছে আৰু এতিয়া এধাপ এধাপকৈ আগুৱাই ইছৰোৱে লাহে লাহে কথাবোৰ মুকলি কৰিছে যে পৰৱৰ্তী গগন ৰাজ্যত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে চাইবাৰ অপৰাধ মহানগৰীৰ চাইবাৰ থানাত দম দম বান্ধিছে শ শ গোচৰে কিন্তু ইমানৰ পিছতো চাইবাৰ অপৰাধীক ধৰিবলৈ সক্ষম হোৱা নাই মহানগৰ আৰক্ষীয়ে
সমগ্র দেশত জাল পেলাইছে সাইবার অপরাধীয়ে। এটা বাহত সাইবার থানাত রুজু হয় 1500 গোচর। নিতৌ শ শ লোকর পৰা লুটিছে কোটি কোটি টকা। মহানগরবাসীক টার্গেট করেছে বহিরাজ্যর সাইবার অপরাধীয়ে। শেহতীয়া তথ্য মতে মহানগরীতে সংঘটিত হয়েছে সর্বাধিক সাইবার অপরাধের ঘটনা। প্রতিদিনে মহানগরীর সাইবার থানাত রুজু হয়েছে 40-50 গোচর। সাইবার অপরাধীর অন্যতম আহিলা ডিপ ফেক ভিডিও। কোনো নিকট বন্ধুর মাত এপর জড়িয়ে উলিয়ায় টকার সহায় বিচারে, কিন্তু টকা দিয়ার পাছতহে পোহরলৈ আহে তেও যে সাইবার অপরাধীর জালত পড়িল। একেদরে টকা দুগুণ করে দিয়ার নামত ওয়েবসাইটের জড়িয়ে টকা জমা দিবলৈ কৈ আত্মসাত করে সাইবার অপরাধীয়ে। এনেদরে প্রতিদিনে সাইবার অপরাধীয়ে পতা জালত ভরি দিছে মহানগরীর কোনো ব্যক্তিয়ে। এয়া কেবল মহানগরীর পরিসংখ্যাহে, সমগ্র রাজ্য তথা দেশত কেনে ধরনের সাইবার অপরাধীয়ে লুটিছে সেয়া সহজে অনুমেয়। সমগ্র দেশের তথ্য যদি চা যায় তেন্তে দেশের পড়া বিগত বর্ষর সাইবার অপরাধীয়ে লুটিছে 1137 কোটি টাকাতকৈও অধিক। দেশত গোচর রুজু হয়েছে প্রায় 90,000। কিন্তু কেনেদরে জাল পেলাইছে সাইবার অপরাধীয়ে? সমগ্র দেশের যিকোনো লোকক সাইবার অপরাধীয়ে লুটিবলৈ ব্যবহার করে। প্রায় 34,000 হোয়াটসঅ্যাপ গ্রুপ, 30,000 ওয়েবসাইট, 595 এপস, 3,25,000 ব্যাঙ্ক একাউন্ট, 5,03,000 সিম কার্ড। তথ্য মতে বহু সংখ্যক সাইবার অপরাধী কম্বোডিয়া, মিয়ানমার আর লাওসত বহি সংঘটিত করে এনে অপরাধ। কিন্তু এই সমূহ অপরাধীর বিরুদ্ধে ব্যবস্থা গ্রহণ করবলৈ গৈ দিক বিদিক হেরুয়াই পেলায় বহু রাজ্যর আরক্ষী। গতিকে সাইবার অপরাধীর পৰা হাত সারিবলৈ নিজে হব লাগিব সজাগ আর সতর্ক। গুয়াহাটির বিরিঞ্চি কুমার ডেকার রিপোর্ট, নিউজ 18 নর্থ ইস্ট।